নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মজিদ। বন্ধুসকল, পলগতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, আই পি এছ বিষয়া তথা এছ পি আনন্দ মিশ্ৰক হেডকোৱাৰ্টাৰ প্লাছ অসম আৰক্ষীৰ। আই পি এছ বিষয়া আনন্দ মিশ্ৰে পদত্যাগ কৰাৰ পিছতো এতিয়ালৈকে ৰাজ্য চৰকাৰে মিশ্ৰৰ পদত্যাগত জনোৱা নাই অনুমোদন। এছ পি আনন্দ মিশ্ৰক হেডকোৱাৰ্টাৰ প্লাছ অসম আৰক্ষীৰ, এতিয়াও ৰাজ্য চৰকাৰে মিশ্ৰৰ পদত্যাগত দিয়া নাই অনুমোদন। 16 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ পদত্যাগ কৰিছিল আনন্দ মিশ্ৰই, আৰু আগন্তুক 2 এদিনৰ ভিতৰতে আনন্দ মিশ্ৰৰ পদত্যাগত অনুমোদন দিয়াৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে অনুমোদন নিদিয়াকৈ অসম এৰিব নোৱাৰিব আনন্দ মিশ্ৰই। এছ পি আনন্দ মিশ্ৰৰ স্থানত লখিমপুৰত নতুন এছ পি নিযুক্ত কৰা হৈছে। লখিমপুৰৰ এছ পিৰ দায়িত্ব দিয়া হৈছে লীলাবাৰী 13 APBNৰ কমাণ্ডেণ্ট দেৱাশী শৰ্মা। আজিৰে পৰা লখিমপুৰৰ এছ পিৰ অতিৰিক্ত দায়িত্বত থাকিব দেৱাশী শৰ্মা। লখিমপুৰত নতুনকৈ আৰক্ষী অধীক্ষক নিযুক্তি নিদিয়ালৈকে দায়িত্বত থাকিব এ পি এছ বিষয়া দেৱাশী শৰ্মা। পৰৱৰ্তী খবৰ, ৰাজ্যৰ লাখ লাখ মুছলমান লোকলৈ ভাল খবৰ। ৰাজ্যৰ লাখ লাখ মুছলমান লোকক বিনামূলীয়াকৈ ই ৰিক্সা আৰু চিলাই মেচিন দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। মুছলমানসহ ৰাজ্যৰ আন 6 ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়লৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ উপহাৰ। আপোনাৰ হাতত মাত্ৰ আছে কেইটামান ঘণ্টা বাকী, অতি শীঘ্ৰে আপুনি কৰক আবেদন। আপুনি পঞ্চম শ্ৰেণী উত্তীৰ্ণ হ'লেই চৰকাৰে আপোনাক দিব ই ৰিক্সা আৰু চিলাই মেচিন। যদি আপুনি যোগ্য প্ৰাৰ্থী, তেন্তে আবেদনৰ বাবে আপোনাৰ হাতত মাত্ৰ আছে কেইটামান ঘণ্টাহে বাকী। 17 জানুৱাৰীৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব। আপুনি লাভ কৰিব পেপাৰ প্লেট বনোৱা মেচিন আৰু ফেশ্বন ডিজাইন মেচিনো। মহিলাসকলক সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰিব চিলাই মেচিন, আৰু পুৰুষসকলক ই ৰিক্সা ক্ৰয়ৰ বাবে চৰকাৰে দিব 80% ধন। ধৰ্মীয় সংখ্যালঘু লোকলৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ উপহাৰ। ৰাজ্যৰ মুছলমানসহ 6 সংখ্যালঘু ধৰ্মীয় সম্প্ৰদায়ক চৰকাৰে দিব স্বাৱলম্বিতাৰ পথ। মুছলমান, খ্ৰীষ্টান, শিখ, বৌদ্ধ, জৈন আৰু পাৰ্চিয়া লাভ কৰিব এই সুবিধা। ইয়াৰ বাবে 18 বছৰ বয়সৰ পৰাই কৰিব পাৰিব আবেদন। আবেদনকাৰী বছৰেকীয়া আয় 3 লাখতকৈ অধিক হ'ব নোৱাৰিব। আবেদনৰ বাবে আপোনালোকে লগ ইন কৰক বা ভিজিট কৰক amdb.assam.gov.in। আবেদন কৰিবলৈ ভোটাৰ কাৰ্ড আৰু বছৰেকীয়া আয়ৰ প্ৰমাণ পত্ৰ দিয়াটো বাধ্যতামূলক। পৰৱৰ্তী খবৰ, পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানলৈ হত্যাৰ ভাবুকি। খালিস্তানী সন্ত্ৰাসবাদীৰ ভাবুকিয়ে জোকাৰিছে পাঞ্জাৱ। পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানলৈ হত্যাৰ ভাবুকি। খালিস্তানী সন্ত্ৰাসবাদীৰ ভাবুকিয়ে জোকাৰিছে পাঞ্জাৱ। গুৰুপতন্ত্ৰ সিং পান্নুৱে দিছে এই ভাবুকি। ইপিনে সংসদ ভৱন আক্ৰমণ কৰাৰো ভাবুকি দিছিল পান্নুৱে, আৰু লগতে 26 জানুৱাৰীত পৰিৱেশ নষ্ট কৰাৰো ভাবুকি দিছে খালিস্তানী সন্ত্ৰাসবাদীয়ে। য'তেই তিৰংগা উত্তোলন কৰিব ততেই পৰিৱেশ নষ্ট কৰাৰ ভাবুকি দিছে খালিস্তানী সন্ত্ৰাসবাদীয়ে। আৰু এতিয়া ৰাজ্যখনত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ পাঞ্জাৱ আৰক্ষীয়ে চলাইছে ব্যাপক প্ৰচেষ্টা। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই, তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমলৈ সোঁত বৈছে এজনৰ পাছত আন এজন হাই প্ৰফাইল নেতাৰ। জে পি নাড্ডা ৰাহুল গান্ধীৰ পিছত এইবাৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। অসমলৈ সোঁত বৈছে দেশৰ বহু হাই প্ৰফাইল নেতাৰ। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ পিছত এইবাৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। অহা 20 জানুৱাৰীত অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ। 3টা চৰকাৰী কাৰ্যসূচীত অংশ ল'ব গৃহমন্ত্ৰী অমিত শ্বাহে।
আৰু অমিত শাহক আদৰিবলৈ ব্যাপক প্ৰস্তুতি ৰাজ্যিক বিজেপিৰ। অমিত শাহক প্ৰায় 60,000 মানুহে উষ্ম আদৰণি জনাব। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বা এই সন্দৰ্ভত এই কথা জনাইছে ৰাজ্যিক বিজেপিয়ে। পৰৱৰ্তী খবৰ, আই পি এছ বিষয়া তথা এছ পি আনন্দ মিশ্ৰক চিনি নাপায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আই পি এছ বিষয়া আনন্দ মিশ্ৰক অসম আৰক্ষীয়ে হেডকোৱাৰ্টাৰ ক্লোজ কৰাৰ পিছত এই সন্দৰ্ভত সাংবাদিকে প্ৰশ্ন কৰিছিল মুখ্যমন্ত্ৰীক। সাংবাদিকৰ প্ৰশ্নত মুখ্যমন্ত্ৰীয়ে কয়, কোন আনন্দ মিশ্ৰ, মোৰ হাতত এইবোৰ খবৰ নাথাকে, এই সন্দৰ্ভত চাবাহক সবিশেষ। মুখ্যমন্ত্ৰীয়ে এই সন্দৰ্ভত মন্তব্য কৰি কয় যে, মইতো নাজানো কোন আনন্দ মিশ্ৰ, মোৰ হাতত এইবিলাক খবৰ নাথাকে। মুখ্যমন্ত্ৰীয়ে নাজানে ছুপাৰ কপখ্যাত আই পি এছ বিষয়া আনন্দ মিশ্ৰক। আনন্দ মিশ্ৰক নাজানে নে পাহৰিলে মুখ্যমন্ত্ৰীয়ে? উল্লেখযোগ্য যে আজিৰ দিনটোত আনন্দ মিশ্ৰক হেডকোৱাৰ্টাৰ ক্লোজ কৰিছিল অসম আৰক্ষীয়ে। আৰু এই সন্দৰ্ভত সাংবাদিকে মুখ্যমন্ত্ৰীক সুধিছিল প্ৰশ্ন। সাংবাদিকৰ প্ৰশ্নত মুখ্যমন্ত্ৰী প্ৰতিক্ৰিয়া, কোন আনন্দ মিশ্ৰ, মোৰ হাতত এইবিলাক খবৰ নাথাকে, এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিছে অবৈধ দেহ ব্যৱসায়ৰ ঘাটি। এইবাৰ গোলাঘাটত ৰাজ্যৰ অভিযানত উৎখাত হ'ল অবৈধ দেহ ব্যৱসায়ৰ ঘাটি। গোলাঘাট জিলাৰ পূব আমোলাপট্টিত ৰাজ্যে উৎখাত কৰিলে দেহ ব্যৱসায়ৰ ঘাটি। ডিম্বেশ্বৰ গগৈ নামৰ পথৰ কাষৰ আৰ বি হোমষ্টে নামৰ প্ৰতিষ্ঠানটোত অভিযান চলাই একাংশ ৰাইজে উৎখাত কৰে অবৈধ দেহ ব্যৱসায়। আৰ বি হোমষ্টে নামৰ প্ৰতিষ্ঠানটিৰ পৰা উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতী আৰু এজন যুৱকক। আনহাতে প্ৰতিষ্ঠানটোত থকা আন একাংশ যুৱকে ৰাইজৰ অভিযানৰ উমান পাই পলায়ন কৰা বুলি জানিব পৰা গৈছে। ইফালে ৰাইজৰ অভিযানৰ পিছতেই ঘটনাস্থলীত স্থানীয় আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আনহাতে প্ৰতিষ্ঠানটিৰ পৰা আটক কৰা যুৱক যুৱতীহালক ৰাইজে উত্তম মাধ্যম সোধাই চমজাই দিয়ে আৰক্ষীক। পৰৱৰ্তী খবৰ, চুবুৰীয়া ৰাজ্য মণিপুৰত মাৰণাস্ত্ৰসহ 6 দুৰ্ধৰ্ষ উগ্ৰপন্থীক গ্ৰেপ্তাৰ। চুবুৰীয়া ৰাজ্য মণিপুৰত মাৰণাস্ত্ৰসহ 6 উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পশ্চিম মণিপুৰ আৰু মৰে এলেকাত পৃথকে পৃথকে চলোৱা অভিযানত গ্ৰেপ্তাৰ কৰা হয় এই 6 উগ্ৰপন্থীক। তেওঁলোকৰ পৰা বুজন পৰিমাণৰ মাৰণাস্ত্ৰ, নগদ ধন আৰু কিছুমান আপত্তিজনক নথি পত্ৰ জব্দ কৰা হৈছে। মণিপুৰ আৰক্ষীৰে সূত্ৰই সদৰি কৰা মতে, সোমবাৰ আবেলি মৰে এলেকাত টহলদাৰী আৰক্ষীৰ দল এটাৰ বাহনক লক্ষ্য কৰি গুলীচালনা কৰিছিল 2 উগ্ৰপন্থীয়ে। মৰে কলেজৰ ওচৰত গুলীচালনা সংঘটিত কৰি উগ্ৰপন্থী কেইজন পলাই গৈ অঞ্চলটোৰ এটা ঘৰত আত্মগোপন কৰে। আৰক্ষীয়ে সমগ্ৰ এলেকা ঘেৰাও কৰি উগ্ৰপন্থী কেইজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আৰু ধৃত উগ্ৰপন্থী 2 ফিলিপ খাইখোলাল আৰু খাইখোলাল খংচাই আৰু হেমখোলাল মেটে। উগ্ৰপন্থী 2 পৰা 2 সজীৱ গুলীসহ 1 পিষ্টল, 1 চীনত নিৰ্মিত হেণ্ড গ্ৰেনেড, 1 ছিৰিজৰ 10 সজীৱ গুলী আৰু ফিউজসহ 10 ডিটনেটৰ জব্দ কৰা হৈছে। আনহাতে আন 2 অভিযানত ইম্ফল পশ্চিম জিলাৰ পৰা 4 প্ৰিপাক উগ্ৰপন্থীক কৰায়ত্ব কৰা আৰক্ষীয়ে। তেওঁলোকৰ পৰা 4 সজীৱ গুলী ভৰ্তি মেগজিনসহ 1 .32 পিষ্টল, নগদ 22,000 টকা, 1 মোবাইল ফোন, 2 পাৰ্চ আৰু 1খনকৈ আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড জব্দ কৰাৰ লগতে কিছু ধন দাবী পত্ৰ জব্দ কৰা হয়। উগ্ৰপন্থী কেইজন সাধাৰণ ব্যৱসায়িক ধন দাবী ঘটনাৰ সৈতে জড়িত বুলি সদৰি কৰিছে আৰক্ষীয়ে। আৰু ইয়াৰে 2 প্ৰিপাক ভিচি গোটৰ।